आहोय रंगिली पमिली तराली ओ आहोय सुनगुति लक्ष्मी आनु गय খুলুমবাই জহার নমস্কার নিতুল অসমীয়া আহানেটি ব্লগলে স্বাগতম। আর বর্তমান মই আছো পথারত, আর পথারপরা কৈছো এটু নতুন এটা ব্লগ। আর দেখি যে পথার যথেষ্টখানি দাওনিয়ে দাহান দাই আছে, আগুন শেষ হবর হয়েছে, আর প্রায় মানে আধা আগুন গলেই, গতি পথার সম্পূর্ণ খদমদম। আর আজি আহিছো সেই কারণে পথারলেও অল্প পথারলে আহিব লাগি দিয়কছেন, কারণ যেহেতু আমি অসমীয়া নহয় দুখিয়া, কারণ কিহর দুখিয়া আমি, আমি যদি পথারখনলে আহো তেনহলে মনটো আমার এনে ধনী ধনী হয়ে পড়ে দিয়কছেন না কি কয়, আমি তাতে আর দুখিয়া নহয়, গতি পথারলে আহিছো আগুনের পথারের একটা ভিডিও আপনার আগবাইছো। কেনে লাগিলে কমেন্টত নিশ্চয় জানাব, লাইক শেয়ার সাবস্ক্রাইব করব। আরম্ভ করো আহক আজির ভিডিওটো। মাত্র আমার বুয়ারিখিনি বড় এলেহুয়া রে, বড় এলেহুয়া। দিনটো ৰাতিপুৱাৰ পৰা বোলে অকল দুবিঘা কাটিছে, ইমানখিনি মানুহ লগাই গোটেই পথাৰ ভৰ্তি মানুহ চোৱা, ইমানখিনি মানুহ লগাই অকল দুবিঘা কাটিছে। এই বুঢ়াকেইজনী বৰ এটা পচন্দ লগা নাই কিন্তু দেই পিংকু। অ হালোৱা আছে এইকেইডাল ভাল নহয় বোলে, অ বেয়া দিলে কিন্তু আমাকে দিলে বোলো, হালোৱা আছে এইকেইডাল ভাল নহয় গতিকে মানে গৰুও ভাল নহয় নে কি মজা। আগুনৰ পথাৰত জান মাতে পকা ধানে ৰিঙিয়াই বগী তৰা যায় আগুৱাই, মাতে পকা ধানে ৰিঙিয়াই বগী তৰা যায় আগুৱাই, বুকুচাত দি যোৱা কেঁচুৱাতি আঘুনাই, মিচুকনি গীত গাই আমাৰে আঘুনা কাই, বগী তৰা আগুৱাই যায় ঐ বগী তৰা আগুৱাই যায়। বনকোঁৱৰ আনন্দীৰাম দাসৰ বনগীত। আৰু পথাৰলৈ আহিলে মানে কি হয়, এনেকুৱা ধৰণৰ গানবোৰে মনলৈ আহে, মনত পৰে চিঞৰি চিঞৰি গান যেন লাগে। বিশাল এখন আঘোণৰ পথাৰৰ মাজত মাতে পকা ধানে ৰিঙিয়াই বগী তৰা যায় আগুৱাই। গৰম কিন্তু যথেষ্ট, ওপৰৰ পৰা প্ৰখৰ প্ৰচণ্ড ৰ'দ, আৰু ৰ'দৰ মাজতে ৰেডি কৰিছে ইয়াৰ চাওক ৰবাব টেঙা, মৌচুমী টেঙা আৰু কমলা টেঙাৰে মিক্সাৰ। নিশ্চয় বুজি পাইছে কথাটো যে পথাৰত, আঘোণৰ পথাৰত যদি অলপ যদি ৰবাব টেঙা আৰু যদি টেঙাজাতীয় যদি অকণ ভোট জলকীয়া দি যদি খোৱা নাযায়, বাৰু ভাতকণৰ লগত যদি আলু পিটিকা আৰু শুকতি মাছ অকণমান থাকে তেনেহ'লে তাৰ সোৱাদটোৱে নিশ্চয় এটা বেলেগ হৈ যায়। এইটো আমাৰ উজনি অসমৰ ফালৰ এটা ষ্টাইল হয়, ট্ৰেডিশ্যনেল ষ্টাইল পথাৰৰ পৰা। গতিকে ভাতটো আজি খোৱা নাই কিন্তু টেঙাটো নিশ্চয় খাম। টেঙা ক'ত এৰিবলৈ আছে, ইমান ৰ'দ। আমাৰ বুঢ়াৰীয়ে বনাই দিছে দেই নৰাৰ ছাতি। পথাৰত আহিলে এইবোৰ ধেমালি নকৰে, কি কৰিব বন্ধুসকল, এজনী যিজনে মোক ছাতি দি বনাই দিছে এজনী হৈছে মোৰ সৰু বুঢ়াৰী, আমাৰ পিংকুৰ মানে এইটো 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 পিংকু এইটো তাৰ বুঢ়াৰী। গতিকে আচলতে পথাৰ, এইখন পথাৰখন আমাৰ নহয়, আমাৰতো কোনো ধান ধাননি নাই, ধান পথাৰ নাই, পিংকুহেঁতৰ হয়। গতিকে টাৱেদৌ পিংকু আমাৰ টাৱেদৌৰ ল'ৰা, গতিকে টাৱেদৌহঁতৰ পথাৰতে আহি অলপ মানে আঘোণৰ মজাটো লওঁ, আৰু প্ৰতি বছৰে এনেকৈ আহোঁ, মাজে মাজে টেঙা পেঙা খাওঁহি আৰু। সেইটো মানে এতিয়া মানে এঘৰৰ পাটনাত এঘৰ জৰি এঘৰে পানী তুলিছে ঘটং ঘটং কৰি বুলি কয় অসমীয়াত, আমাৰ যোজনা এটা আছে নহয়। অঁ ৰবাব টেঙা আহিছে আমাৰ ঘৰৰ পৰা, মৌচুমী আহিছে লেঙেৰীৰ পৰা, কমলা কমলা মাৰ্ঘেৰিটাৰ পৰা, তই চচুবাৰী গৈছিলি, তাৰপৰা আৰু কিবা মিলিছে নি, ভোট জলকীয়া আছে নাই, ভোট জলকীয়া ক'ৰপৰা আহিছে, ভোট জলকীয়া মাৰ্ঘেৰিটা
আরে বড়িয়া খাব লাগে আৰু জিভা টকালি টকালি আয়ো দেহি কলৰ পুলি কিয় মৰম লগাইছিলি কিয় মৰম লগাইছিলি আজি কিয় পাহৰি গলিলা হতি পাহৰিলো এ কি গান আছিলে এইটো চিনাকি দাপোন বর্তমান আগুনের পথারৰ পৰা বিদায় মাগিছো আৰু কমেন্ট কৰিব লাইক কৰিব শেয়ার কৰিব আৰু যদি চেনেলটো নতুন তেনেহলে সাবস্ক্রাইব কৰিব তেনেহলে বন্ধুসকল আজিলৈ জয় হিন্দ জয় অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত।